Huranitir Kalinkari Kendra Kori Razdhani Dilli Razniti Gorom Hose Huraniti Kalinkari Duhazar Ekois Bais Borho Dilli Sorkar Huraniti Kloi Zi Kalinkari Rovizu Gutapon Hose Jar Todonto CBI Aru EDA Bahaturakise Aru J Todonto Itimode Jeluloi Goise Upamukhyamantri Manish Sisodia Apor Hankhot Sanjay Singh Tene Homoete Dilli Mukhyamantri Arvind Kejriwal Birudhe Utapon Hose Tene Obizuk Zi Obizugor Babe EDA Itimote Somon Zari Kurisil Dilli Mukhyamantri Arvind Kejriwalok আৰু এতিয়া অরবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ হ'ব নেকি সেই প্ৰশ্নক লৈ উত্তাল হৈ আছে দিল্লীৰ ৰাজনীতি জেলৰ পৰা চলিব নেকি এতিয়া দিল্লীৰ চৰকাৰ সেই চৰচাও বৰ্তমান চলি আছে দিল্লীৰ ৰাজনীতিত আৰু যদিহে এই গুছৰত মুখ্যমন্ত্রী অরবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হয় তেতিয়া হলে পদত্যাগ কৰিব নেকি অরবিন্দ কেজৰিৱালে আৰু এই অরবিন্দ কেজৰিৱালৰ পদত্যাগৰ বিৰুদ্ধে এতিয়া দিল্লীত চলিব গণভোট হয় Arvind Kejriwal or Podotiagok Loi Biz Dinia Shakur Ovizan Solibo Razdhani Dilit Dilit Zonotar Mazot Solibo E Gono Shakur Ovizan. Amadmi Party Dilit Arampo Kuribo Biz Dinia E Gono Shakur Ovizan Dilit Hura Kalinkarit Mukhyamantri Arvind Kejriwal Greptar Kurile Tia Podotiakura Usid Hobo Ne Nohoi He Hondopo Jonotar Motamo Jonar Babe E Gono Butor Bebosta Kurise Amadmi Party. আমাদমি পার্টির কর্মকর্তা সকলে এই এটা উদ্দেশ্য লৈ যে তে পদত্যাগ করা উচিত নে অনুচিত আৰু যাৰ বাবে দিল্লীবাসীৰ মতামত গ্ৰহণ কৰিবৰ বাবে এনেদৰে এই পদক্ষেপ গ্ৰহণ কৰি জনতাৰ কাক চাপিব আমাদমি পার্টির কর্মকর্তা গণস্বাক্ষৰ সংগ্ৰহ কৰিব দিল্লীৰ ৰাজ্যৰ পৰা দিল্লীৰ ৰাজ্যে কি বিচাৰে যে মুখ্যমন্ত্রী পদত অরবিন্দ কেজৰিৱাল থাকিব নে নাথাকে আৰু সেইবাবে এই গণস্বাক্ষৰ অভিযান আৰম্ভ কৰিব আমাদমি পার্টিয়ে আমাদমি পার্টির আহ্বায়ক গোপাল রায়ে সাংসদ রাঘব চাদ্ধার হইতে এখন সংবাদ মেলত এই কথা প্রকাশ করে দুইজন নেতাই আপক নিষেধ করার বাবেই ভুয়া খুড়া কেলেঙ্কারি ঠাঙুর খুয়াই কেন্দ্রীয় সরকারে অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার ষড়যন্ত্রত লিপ্ত হওয়ার অভিযোগ উত্থাপন করেছে দাবি করেছে আর সেইবাবেই আপর শীর্ষ নেতাসকলে সিদ্ধান্ত গ্রহণ করেছে যে মে ভি কেজরিওয়াল শীর্ষক এই স্বাক্ষর অভিযান এই গণভোট মেভি কেজরিৱাল শীৰ্ষক এই গণভোটৰ আয়োজন কৰিছে প্ৰস্তুতি চলাইছে আৰু যাৰ বাবে এতিয়া বহু অঞ্চল কেইবাটাও সমষ্টি খামৰি ৰাইজৰ কাক চাপিব আম আদমি পাৰ্টিৰ কৰ্মকৰ্তা মেভি কেজরিৱাল শীৰ্ষক এই অভিযানৰ সময়ছোৱাত দলটোৰ সদস্য কৰ্মীয়ে দিল্লীৰ 2600 টা ভোট কেন্দ্ৰৰ অধীনৰ নাগৰিকসকলৰ ওচৰলৈ গৈ স্বাক্ষৰ গ্ৰহণ কৰিব ইয়াৰ লগতে অহা 21ৰ পৰা 24 ডিসেম্বৰলৈ আম আদমি পাৰ্টিয়ে দিল্লীৰ প্ৰতিটো ৱাৰ্ডত খুড়া কেলেংকাৰী সন্দৰ্ভত আলোচনা কৰাৰ বাবে জনসংবাদৰো আয়োজন কৰিব সমগ্ৰ 24 চনৰ নিৰ্বাচন আৰু 24 চনৰ নিৰ্বাচনৰ পূৰ্বে ইডিএ সমন লাভ কৰাৰ পিছতে অরবিন্দ কেজৰিৱালক ইডিএ সমন জাৰি কৰাৰ পাছতে স্বাভাৱিকতে অস্বস্তিত পৰিছে দলটো যি সময়ত ইণ্ডিয়া মহাজোট গঠন কৰা হৈছে এই ইণ্ডিয়া মহাজোট গঠনৰ সময়ছোৱাত চৰ্চা চলিছিল যে প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব পাৰে অরবিন্দ কেজৰিৱাল আৰু তেনেকুৱা ধৰণৰ এটা চৰ্চা চলি থকাৰ সময়তে যোৱা 2 নৱেম্বৰত ইডিএ সমন জাৰি কৰিছিল অরবিন্দ কেজৰিৱালক হাজিৰ হ'বলৈ খুড়া কেলেংকাৰী সন্দৰ্ভত জেৰা চলাবলৈ কিন্তু যোৱা 2 নৱেম্বৰত কিছু ৰাজনৈতিক কাৰ্যকুশীৰ বাবে চৰকাৰী কাৰ্যকুশীৰ বাবে পঞ্জাৱলৈ গৈছিল অরবিন্দ কেজৰিৱাল পঞ্জাৱ মধ্যপ্ৰদেশ ছত্তীশগড় বিভিন্ন কামত তেওঁ মধ্যপ্রদেশ আৰু ছত্তীশগড়ত নিৰ্বাচন আছিল আৰু সেইবাবে তেওঁ নিৰ্বাচনী কামত গৈছিল সেইবাবে 2 নৱেম্বৰত তেওঁ হাজিৰ নহল ইডিত এতিয়া পুনৰ কুজকাৱা চলোৱা হৈছে ইডিৰ পুনৰ সমন জাৰি কৰা হৈছে অরবিন্দ কেজৰিৱালক পুনৰ হাজিৰ হবলৈ নিৰ্দেশ দিয়া হৈছে আৰু তাৰ পিছতে এতিয়া চৰ্চা চলিছে যে এইবাৰ ইডিত হাজিৰ হোৱাৰ লগে লগে অরবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হ'ব কাৰণ আম আদমি পাৰ্টিয়ে বারে বারে অভিযোগ উত্থাপন কৰি আছে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে মোদীৰ বিৰুদ্ধে যে পুতলাৰ দৰে সংস্থাসমূহক ব্যৱহাৰ কৰিছে CBI ইডি দৰে এই সংস্থাসমূহক পুতলাৰ দৰে ব্যৱহাৰ কৰিছে নিজৰ খেয়াল খুচি মতে চৰকাৰে ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু তেনে সময়তে এতিয়া চৰ্চা চলিছে যে এইবাৰ ইডিত হাজিৰ হোৱাৰ লগে লগে গ্ৰেপ্তাৰ কৰা হ'ব অরবিন্দ কেজৰিৱালক যদি গ্ৰেপ্তাৰ কৰা হয় তেতিয়া পদত্যাগ কৰিব নেকি অরবিন্দ কেজৰিৱালে আৰু এই পদত্যাগক লৈ ইতিমধ্যে আম আদমি পাৰ্টিয়ে আৰম্ভ কৰিবলৈ লৈছে এই গণভোটৰ অভিযান স্বাক্ষৰ সংগ্ৰহৰ অভিযান দিল্লীৰ জনতাই এতিয়া কি মতামত আগবঢ়ায় সেয়া লক্ষণীয় হ'ব উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে খুড়া নীতি কেলেংকাৰীত CBI এ এপ্ৰিল মাহত কেজৰিৱালক সোধা পোছাৰ বাবে মাতি পঠিয়াইছিল
CBI Mukhya Karjalolo Jwar Purbe Kejriwale, Hongbad Madhumar Honmukhat Koisil, Je Jodi Kejriwal Duniti Grosto Hoy, Tente A Prithibit Kono Hot Nohoy. Ifale CBI Aru EDA, Ebosor Dhori Huraniti Kelengkari Todonto Kori Ase. এতিয়ালৈকে দুইটা সংস্থাই সঠিক প্ৰমাণ লাভ নকৰাৰ অভিযোগ উঠিছে অভিযোগ অনুসৰি 100 কোটি টকাৰ উৎকোচ লোৱা হৈছিল সেয়া গুৱা নিৰ্বাচনত ব্যৱহাৰ কৰা বুলিও অভিযোগ উত্থাপন হৈছে আনকি অনুসন্ধানকাৰী সংস্থাই গুৱালৈ গৈ এই অভিযোগ সন্দৰ্ভত তদন্ত কৰা পৰিলক্ষিত হৈছিল 100 কোটি টকাৰ উৎকোচ লৈছিল আৰু সেই ধন গুৱা নিৰ্বাচনত ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল আম আদমী পাৰ্টিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে আৰু দিল্লীৰ এই আম আদমী পাৰ্টিৰ নেতৃত্বাধীন চৰকাৰৰ খুৰা নীতি কেলেংকাৰী গোচৰত বৰ্তমান তিহাৰ কাৰাগাৰত বন্দী হৈ আছে দিল্লীৰ প্ৰাক্তন উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়া আনহাতে সঞ্জয় সিং তিহাৰ কাৰাগাৰত বৰ্তমান বন্দী হৈ আছে আপৰ হাংখত সঞ্জয় সিংকো একেই গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে যি একেটা গোচৰতে ইডিএ সমন জাৰি কৰিছিল অৰবিন্দ কেজৰিৱালক আৰু পুনৰ ইডিত হাজির হবলৈ নিৰ্দেশ দিয়া হ'ব অৰবিন্দ কেজৰিৱালক আৰু তেতিয়া গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আহি পৰিছে আৰু জাক লৈ এতিয়া পদত্যাগৰ আশংকা কৰা হৈছে পদত্যাগ লাগে নে নালাগে কেজৰিৱালৰ আৰু তাৰে মতামত বিচাৰি ৰাইজৰ কাক চাপিবলৈ ওলাইছে আম আদমী পাৰ্টী